মঞ্চত উপবিষ্ট মাৰুৰী যুৱ মঞ্চৰ সন্মানীয় সভাপতি মোৰ অনুস্প্ৰতিম পংকজ জালান মহোদয়, মঞ্চত উপবিষ্ট সন্মানীয় তেওৱাৰী মহোদয়, মঞ্চত উপবিষ্ট গুৱাহাটী বিশ্ববিদ্যালয়ৰ সংস্কৃত বিভাগৰ মুৰব্বী অধ্যাপিকা মাননীয়া সুদেশনা ভট্টাচাৰ্য মহোদয়া, মঞ্চত উপবিষ্ট ববিতা মিত্তালজী, মঞ্চত উপবিষ্ট অনন্তজী, দেৱেশ মুন্দ্ৰাজী, আজিৰ তিনিগৰাকী সন্মানীয় এই প্ৰতিযোগিতাৰ বিচাৰক মহোদয়বৃন্দ, প্ৰাথমিক পৰ্যায়ৰ পৰা বিজয়ী হৈ এই মুখ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ অহা প্ৰতিযোগীবৃন্দ আৰু উপস্থিত সুধীবৃন্দ, বক্তৃতা বিতৰ্ক প্ৰতিযোগিতাত অংশগ্ৰহণ সুদীৰ্ঘ ৪৫ বছৰ জুৰি আমি বক্তৃতা দি আহিছোঁ। পঞ্চম শ্ৰেণীৰ পৰা এটা সময়ত মোৰ যৌৱনত, মোৰ কৈশোৰত lecturing a temperament was a temperament, once a temperament in my nature. Now it's not a temperament. It has now become an inseparable part of my sadhana, an integral part of my life. বক্তৃতা সম্প্ৰতি মোৰ জীৱনৰ এক অবিচ্ছেদ্য অংগ, মোৰ সাধনাৰ এটা অংশ। বক্তৃতাৰ পোনতেই মই ইয়াত যিসকলে আমাৰ তাৰ্কিকসকলে জানে বা যিসকলে নাজানে, আমি এটা কথা কোৱাটো উচিত, and I have always been speaking that Assam has a glorious tradition. Assam has a glorious tradition of organizing debating competition. And what is that glorious tradition? We follow parliamentary rules and procedures to the extent possible, unlike other parts of the country. আমি সংসদীয় নিয়ম অনুসৰণ কৰি যথাসম্ভৱ আমি সংসদীয় নিয়ম অনুসৰণ কৰি প্ৰতিযোগিতা অনুষ্ঠিত কৰোঁ। ভাৰতৰ আন ৰাজ্যত সংসদীয় পৰম্পৰা অনুসৰণ কৰা নহয়, আৰু সেইবাবে মই সততে কৈ আহিছোঁ, Assam has a glorious tradition of organizing debating competition. আমাৰ এটা সোণালী অধ্যায় আছে, আৰু আমি সকলোৱে মিলি এই সোণালী অধ্যায় আমি অব্যাহত ৰাখিব লাগিব। দ্বিতীয়টো কথা, অসমত বিতৰ্ক কলাই এটা নীৰৱ আন্দোলনৰ ভূমিকা গ্ৰহণ কৰিছে। অসমত আমি বহু ক্ষেত্ৰতে বহুবোৰ নেতিবাচক কথা কওঁ, কিন্তু অসমত বিতৰ্ক প্ৰতিযোগিতা এনে এক প্ৰতিযোগিতা, এই প্ৰতিযোগিতা নীৰৱে লোকচক্ষুৰ অন্তৰালত এটা একেবাৰে ডাইনামিক ভাইব্ৰেণ্ট মুভমেণ্ট। আমি বহুতে সেই কথা নাজানো। ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত ইমান বিতৰ্ক প্ৰতিযোগিতা অনুষ্ঠিত নহয়, কিন্তু অসমত এয়া নীৰৱে একেবাৰে অব্যাহত হৈ আছে। মহাবিদ্যালয় পৰ্যায়ত বিশেষকৈ অধিক সক্ৰিয়। কিন্তু এটা কথা স্বীকাৰ কৰিব লাগিব, এয়া অনস্বীকাৰ্য, যে বিদ্যালয় পৰ্যায়ত আমি যেতিয়া ছাত্ৰ আছিলোঁ সেই সময়ৰ তুলনাত বিদ্যালয় পৰ্যায়ত অলপমান বিতৰ্ক প্ৰতিযোগিতাৰ গতি এতিয়া কিছু পৰিমাণে স্তিমিত হৈছে, এই কথা আমি স্বীকাৰ কৰিব লাগিব। আৰু এই সোণালী অধ্যায়ত মাৰুৱাৰী যুৱ মঞ্চ এটা নতুন সংযোজন। মই নতুন সংযোজন বুলি এইবাবেই কৈছোঁ, তেওঁলোকে আমাৰ এই গৌৰৱময় ইতিহাসটোক, আমাৰ এই গৌৰৱময় এই বিপ্লৱটোক আৰু অধিক আগবঢ়াই নিবলৈ প্ৰয়াস কৰিছে। আন সামাজিক অনুষ্ঠানো বিতৰ্ক প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে, কিন্তু তাৰ মাজত মাৰুৰী যুৱ মঞ্চৰ এটা পাৰ্থক্য আছে। অসমত এই যে ব্যাপক হাৰত যিটো বিতৰ্ক প্ৰতিযোগিতা অনুষ্ঠিত হয়, আজি বিগত কেইবছৰমানৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয় যুৱ মহোৎসৱ আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয় যুৱ মহোৎসৱত আঞ্চলিক পৰ্যায়ত প্ৰথমতে প্ৰতিযোগিতাসমূহ অনুষ্ঠিত কৰা এটা পৰম্পৰা আৰম্ভ হৈছে। কিন্তু আমাৰ সময়ত, আমি যেতিয়া ছাত্ৰ অৱস্থাত আছিলোঁ, আঞ্চলিক পৰ্যায়ত বিতৰ্ক প্ৰতিযোগিতা বা আঞ্চলিক পৰ্যায়ত প্ৰতিযোগিতা অনুষ্ঠিত কৰা হোৱা নাছিল। এতিয়া দুয়োখন বিশ্ববিদ্যালয়ৰে যুৱ মহোৎসৱ আমি প্ৰথমতে আঞ্চলিক পৰ্যায়ত অনুষ্ঠিত হয় আৰু তাৰ পিছত চূড়ান্ত পৰ্যায়ত অনুষ্ঠিত হয়। কিন্তু সামাজিক অনুষ্ঠানৰ ক্ষেত্ৰত বা মহাবিদ্যালয়সমূহৰ ক্ষেত্ৰত আমি এনেকুৱা ইমান ব্যাপক স্তৰত প্ৰতিযোগিতা অসমত পোনপ্ৰথমবাৰৰ বাবে মাৰুৱাৰী যুৱ মঞ্চই আয়োজিত কৰিছে, আৰু নিশ্চিতভাৱে মাৰুৱাৰী যুৱ মঞ্চ শলাগৰ পাত্ৰ।
তেওঁলোক সমাজ সেৱাৰ লগত জড়িত অনুষ্ঠান, তেওঁলোকে আজি জ্ঞানৰ জগতত পদাৰ্পণ কৰিছে। আচলতে এই ক্ষেত্ৰতো যদি মই ক'বলৈ যাওঁ, তেওঁলোকে দৰাচলতে সমাজ সেৱাৰ ক্ষেত্ৰতেই আছে। বিবেকানন্দই তিনি ধৰণৰ সমাজ সেৱাৰ কথা কৈ গৈছে, 3 kinds of social services। আৰু তাৰ ভিতৰত আপোনালোক হয়তো স্তম্ভিত হ'ব, যিটো মেটেৰিয়েল ছ'চিয়েল ছাৰ্ভিচ according to Vivekananda is the worst kind of social service। একেবাৰে অধম পৰ্যায়ৰ বুলি কৈছে, যিটো অন্ন বস্ত্ৰ বাসস্থান, মেটেৰিয়েল ছ'চিয়েল ছাৰ্ভিচ ইজ দি ৱৰ্ষ্ট ফৰ্ম অফ ছ'চিয়েল ছাৰ্ভিচ বুলি কৈছে। মই কোৱা নাই, বিবেকানন্দই কৈ গৈছে অধম, দি ৱৰ্ষ্ট কাইণ্ড অফ ছ'চিয়েল ছাৰ্ভিচ। এণ্ড হোৱাট ইজ দি ছেকেণ্ডাৰী আৰু মধ্যম কোনটো? যদি আমি শিক্ষাৰ বিস্তাৰ যদি আমি কৰিব গৈছোঁ, যদি আমি শিক্ষাৰ যদি বিস্তাৰ কৰিব বিচাৰিছোঁ, অৰ্থাৎ কাৰোবাক যদি আমি শিক্ষা দান দিবলৈ বিচাৰিছোঁ, এয়া মধ্যম প্ৰকাৰৰ সমাজ সেৱা বুলি কৈছে। আৰু একেবাৰে উত্তম প্ৰকাৰৰ সমাজ সেৱা হ'ল স্পিৰিচুৱেল নলেজ। এয়া মই কোৱা নাই, বিবেকানন্দই কৈছে। আপোনালোকে বিবেকানন্দৰ যদি ৰচনাৱলী পঢ়ে, গতিকে আজি মই এক প্ৰকাৰ ক'বলৈ গ'লে মাৰোৰী যুৱ মঞ্চৰ উত্তৰণ হৈছে। গতিকে তেওঁলোকে সমাজ সেৱাত অন্তত বৰ্তমান আৰু একেলগে কিছু পৰিমাণে তেওঁলোকে আধ্যাত্মিক জ্ঞান বিতৰণৰো প্ৰয়াস কৰিছে। এইমাত্ৰ তেওঁলোকে কুমাৰ বিশ্বাসৰ ইয়াত কথা কৈছে। গতিকে মই ভাবোঁ ইটছ এ প্ৰগ্ৰেছিভ ইভলিউশ্যন অফ দেয়াৰ ছ'চিয়েল এক্টিভিটিছ। গতিকে আমি নিশ্চিতভাৱে মাৰোৰী যুৱ মঞ্চ শলাগৰ পাত্ৰ। মই তেওঁলোকক ধন্যবাদ আৰু আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। 2টা পৰ্যায়ত প্ৰায় 10-12খন বিতৰ্ক প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে। একেবাৰে তেওঁলোক নতুন আছিল, নতুন থাকি সফলতাৰে 2টা পৰ্যায়ত এনেধৰণে প্ৰতিযোগিতা অনুষ্ঠিত কৰাটো ইমান সহজসাধ্য কথা নাছিল। মই বিতৰ্ক প্ৰতিযোগিতালৈ আহিছোঁ 2-3টা, আৰু অলপ বিষয়টো কেৱল উইথ এ ভিউ টু প্ৰভোক ইয়ৰ থট। মই কোনো ইয়াত কম্প্ৰিহেনচিভ এটা সামগ্ৰিকভাৱে মই কথা নকওঁ, বাট উইথ এ ভিউ টু প্ৰভোক ইয়ৰ থট, মই আপোনালোকৰ চিন্তাক উদ্ৰেক কৰাৰ বাবে মই কেৱল 2-3 ধৰণৰ মই 2 বা 3টা কথাক মই স্পৰ্শ কৰিব বিচাৰিছোঁ। আমাৰ ইয়াত আজি যি 3গৰাকী বিচাৰক আছে, মোৰ সৌভাগ্য যে 3গৰাকী বিচাৰককেই মই বিচাৰক হিচাপে বিগত 45 বছৰত কেইবাবাৰো তেওঁলোক প্ৰতিযোগী আছিল আৰু মই জাজ আছিলোঁ, বিচাৰক আছিলোঁ, আৰু মোৰ হাতত তেওঁলোকে একাধিকবাৰ পুৰস্কৃত হৈছে। গতিকে মোৰ বাবে সেইটো এটা সৌভাগ্যৰ কথা। বিতৰ্ক প্ৰতিযোগিতা, ইয়াত অধ্যাপিকা সুদেশনা মহোদয়াই কৈছে, ভট্টাচাৰ্য মহোদয়াই কৈছে যে ভাৰতীয় জ্ঞান পৰম্পৰাৰ অধীনত আমি ন্যায়শাস্ত্ৰ, আমি বিতৰ্ক প্ৰতিযোগিতাৰ বিষয়ে অলপ আমি তাত কি আছে আমি সেই কথা সন্ধান কৰাটো প্ৰয়োজনীয়। আমি সাধাৰণতেই 200 বছৰ গোলাম আছিলোঁ। গতিকে এতিয়াও আমাৰ ভিতৰত ৰন্ধ্ৰে ৰন্ধ্ৰে আমাৰ গোলামী মানসিকতা আছে। উই হেভ টু এডমিট, আমাৰ এতিয়াও গোলামী মানসিকতা আমাৰ আছে। এই বিতৰ্ক প্ৰতিযোগিতাৰ বিষয়ে বা এই বিতৰ্কৰ বিষয়ে আমাৰ ভাৰতীয় জ্ঞান পৰম্পৰাত কি কৈছে, মই প্ৰথমতে আপোনালোকৰ সেই বিষয়ে দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ। আপোনালোক স্তম্ভিত হ'ব। গীতাত শ্ৰীকৃষ্ণই কৈছে 10 নম্বৰ অধ্যায়ৰ 32 নম্বৰ শ্লোকত, গীতাত শ্ৰীকৃষ্ণই কৈছে অধ্যাত্মবিদ্যা বিদ্যানাং বাদঃ প্ৰবাদতাম অহম। কৈছে বিদ্যাৰ মাজত মই অধ্যাত্মবিদ্যা, কৃষ্ণই কৈছে মই ৰসায়ন বিজ্ঞান নহয়, মই ৰাজনীতি বিজ্ঞান নহয়, মই বিদ্যাৰ ভিতৰত মই কেৱল মাত্ৰ অধ্যাত্মবিদ্যা। 10 নম্বৰ অধ্যায়ত বহু কথা কৈছে শ্ৰীকৃষ্ণই, বিভূতি যোগ। তাৰপিছত কৈছে বাদ প্ৰবাদতাম অহম। কৈছে মই বিতৰ্কৰ ক্ষেত্ৰত, মই যুক্তিৰ ক্ষেত্ৰত আই এম অনলি বাদ কাইণ্ড অফ ডিবেট, বাদ প্ৰবাদতাম অহম। I am not the other kind of debate. And what are those other kind of debates? Sri Krishna yat specifically কৈছে বাদ প্ৰবাদতাম অহম, I am বাদ kind of debate. আদাৰ যিটো আৰু 2টা কাইণ্ডৰ আৰু 2টা ধৰণৰ ডিবেট আছে, সেই 2টা ডিবেট ইয়াতে দীপক শৰ্মাই ভালদৰে জানিব। সেই 2টা ডিবেট শ্ৰীকৃষ্ণই কৈছে I am not জল্প kind of debate, I am not বিতণ্ডা kind of debate. In Nyaya Shastra, what is Nyaya Shastra?
It is the science of logic, India's science of logic. আমি নৱপ্ৰজন্মৰ আমি ছাত্ৰ ছাত্ৰীসকলে নাজানো ভাৰতবৰ্ষত এক সহস্ৰাব্দ ব্যাপ্ত সংস্কৃত সাহিত্যৰ এটা ধ্ৰুপদী যুগ আছিল আৰু এই ধ্ৰুপদী যুগত ভাৰতবৰ্ষই কি বিষয়ৰ ওপৰত প্ৰৱেশ কৰা নাই আনকি হাতী কেনেকৈ ধৰিব লাগে তাৰ ওপৰতো এখন শাস্ত্ৰ আছে 64 কলাৰ কথা আমি জানো গতিকে ন্যায় শাস্ত্ৰও সেই সংস্কৃত সাহিত্যৰ ধ্ৰুপদী যুগত বাৎসায়নৰ ন্যায় শাস্ত্ৰত বাৎসায়ন has spoken about 3 kinds of debate. One is Bado kind of debate, the other one is Jolpo kind of debate, and the third one is Bitonda kind of debate. মই সাধাৰণভাৱে এই তিনিটাৰ বিষয়ে মই অলপমান কৈ ল'ব বিচাৰিছোঁ একেবাৰে সংক্ষিপ্তভাৱে যিসকলৰ কৌতূহল আছে তেওঁলোকে নিজে পঢ়ি ল'ব পাৰিব এই বাদো কাইণ্ড অফ ডিবেটৰ উদ্দেশ্য হ'ল এটা সত্যৰ উদ্ঘাটন বাদো কাইণ্ড অফ ডিবেট প্ৰতিযোগীৰ মাজত অনুষ্ঠিত নহয় তাত সাধাৰণতে ছাত্ৰ শিক্ষকৰ মাজত হয় আৰু এইটোক বাৎসায়নে কথা বুলি কৈছে ইট হেজ বিন ইণ্টাৰপ্ৰিটেড এজ কথা গতিকে আমি বাদো কাইণ্ড অফ ডিবেটত কৈছে দি টাৰ্ম কথা ইজ দি প্ৰিফাৰ্ড টাৰ্ম টু ডিনোট ফিলচফিকেল ডিবেট ইন নেঅ' লিটাৰেচাৰ আমাৰ যিটো এই যে যুক্তিৰ যিখন শাস্ত্ৰ আছে তাত যিটো ফিলচফিকেল টাৰ্ম ইট ইজ কল কথা আৰু তাত 3 প্ৰকাৰৰ কথা কৈছে বাদ জল্প আৰু বিতণ্ডা The first variety is between a proponent and his teacher or somebody with a similar status. এটা সত্য উদ্ঘাটনৰ কাৰণে ছাত্ৰ শিক্ষকৰ মাজত বাদ কাইণ্ড অফ ডিবেট ইজ পাৰফৰ্ম আৰু বিতণ্ডা আৰু জল্প তেওঁলোকৰ উদ্দেশ্য হ'ল বিজয় সাব্যস্ত কৰা জল্প আৰু বিতণ্ডা কাইণ্ড অফ বিতৰ্ক প্ৰতিযোগিতাৰ বা বিতৰ্ক পদ্ধতিটোৰ মূল লক্ষ্য হ'ল প্ৰতিযোগিতাত বিজয় সাব্যস্ত কৰা তাৰ ভিতৰতো জল্প আৰু বিতণ্ডাৰ মাজত পাৰ্থক্য আছে দুয়োবিধকেই আমাৰ দীপক শৰ্মাহঁতে তেওঁলোকৰ বৈদ্যুতিন মাধ্যমত তেওঁলোকে এনকাউণ্টাৰ কৰে হোৱাট ইজ জল্পৰ উদ্দেশ্য হ'ল প্ৰতিবাৰতে জল্প কাইণ্ড অফ ডিবেটৰ উইল পুট ফৰৱাৰ্ড হিজ অ'ন থেচিছ এণ্ড হি উইল কণ্টিনিউ টু ৰিফিউট তেওঁ আনৰ যুক্তি খণ্ডন কৰিব এণ্ড হি উইল পুট ফৰৱাৰ্ড হিজ অ'ন প্ৰতিবাৰতে তেওঁ যিটো প্ৰতিপক্ষৰ যুক্তি খণ্ডন কৰিব আৰু নিজৰ যুক্তিক প্ৰতিষ্ঠিত কৰিবলৈ যত্ন কৰিব আৰু বিতণ্ডা কাইণ্ড অফ ডিবেটৰ লগত জল্প কাইণ্ডৰ এটা পাৰ্থক্য আছে বিতণ্ডা কাইণ্ড অফ ডিবেটত সাধাৰণতে বিতণ্ডা কাইণ্ড অফ যিজন ডিবেটৰ হি হেজ নো থেচিছ অফ হিজ অ'ন তেওঁৰ নিজৰ কোনো থেচিছ নাই তেওঁৰ নিজৰ কোনো প্ৰকল্প নাই হি উইল কণ্টিনিউ টু ৰিফিউট অনলি তেওঁ কেৱল মাত্ৰ প্ৰতিপক্ষই যিয়েই ক'ব কেৱল মাত্ৰ খণ্ডন কৰি যাব মূলত আপোনালোকে আমাৰ যদি অসমীয়া ডিক্সনাৰীটো চাবলৈ যায় এই জল্প শব্দৰ অৰ্থ বিতণ্ডা শব্দৰ অৰ্থ পাব কিন্তু তেতিয়াহ'লে মই এইখিনি কথাৰ উল্লেখ কৰাৰ কাৰণ কি we want to promote Bado kind of debate through debating competition. Bado kind of debate. We do not want to promote Jolpo and the Bitonda kind of debates. The প্ৰথমটো মোৰ কোৱাৰ উদ্দেশ্য হ'ল যে আমি এটা সুস্থ বিতৰ্কৰ পৰম্পৰা যিটো বাৎসায়নে কথা বুলি কৈছে এটা সত্য উদ্ঘাটনৰ স্বাৰ্থ এয়া হ'ল প্ৰথমটো কথা দ্বিতীয়টো কথা মই এই যে সুদীৰ্ঘ 45 বছৰৰ পিছত যদি মোক ক'বলৈ কোৱা হয় আমি বিতৰ্ক প্ৰতিযোগিতাৰ জৰিয়তে যদি মোক কোৱা হয় তিনিটা প্ৰথম what exactly we want to accomplish from debating competition what exactly we want to achieve যদি মোক কোৱা হয় তিনিটা কথা যদি ক'বলৈ দিয়া হয় তেনেহ'লে প্ৰথমটো মই ক'ম intellectual reasoning inculcation of intellectual reasoning number 2 inculcation and the development of linguistic faculty. And the number 3 is the development of art of public speaking or art of speaking. মোক যদি প্ৰথম তিনিটা আৰু আন আৰু বহু তাৰ যে বিতৰ্ক প্ৰতিযোগিতাৰ আমাৰ লক্ষ্য উদ্দেশ্য আমাৰ আন আছে আৰু কিন্তু মূলত যদি মোক ক'বলৈ কোৱা হয় প্ৰথমটো হ'ল intellectual reasoning, inculcation or the development of intellectual reasoning faculty. Number 2 the linguistic faculty and the number 3 is the art of public speaking. But then why intellectual reasoning?
But then why we want to inculcate intellectual reasoning faculties? মই সেই বিষয়ে অলপ আলোকপাত কৰিবলৈ যত্ন কৰিছোঁ। মই যিজনৰ শিক্ষাৰে শিক্ষিত হৈছোঁ, মহাঋষি শ্ৰী অৰবিন্দই তেওঁৰ এখন হিউমেন চাইকেল নামৰ গ্ৰন্থত কৈছে, why we want to inculcate intellectual reasoning. Why? Because Maharishi has said that reason is the highest developed faculty at this point of time, at this point of human evolution. Reason is the highest developed faculty, but not the highest faculty of knowledge. Please distinguish between these two statements. Reason at this point of human evolution is the highest developed faculty, but reason is not the highest faculty of knowledge. Definitely at this point of time, at this point of evolution, reason is the highest developed faculty. Exactly, if I am to quote Maharishi says, reason using the intelligent will for the ordering of the inner and the outer life is undoubtedly the highest developed faculty of man at his present point of evolution. At this present point of evolution, but not the ultimate source of or the highest source of knowledge. Why? And right now it is the sovereign. এতিয়া বৰ্তমান সময়ত আমাৰ মানৱ বিৱৰ্তন আমি যিটো পৰ্যায়ত আছোঁ, ৰিজন যুক্তি এটা সাৰ্বভৌম ফেকাল্টি, it is the sovereign because the governing and self-governing faculty. Through reason we want to govern others as well as we want to govern ourselves. Governing as well as self-governing faculty. যদি যুক্তি নাথাকিলেহেঁতেন আমি সেই বৰ্বৰ অৱস্থালৈ প্ৰত্যাৱৰ্তন কৰিলোহেঁতেন, আমাৰ জীৱনৰ পৰা আমি বৰ্বৰ অৱস্থালৈ প্ৰত্যাৱৰ্তন কৰিলোহেঁতেন। গতিকে ইন দি কমপ্লেক্সিটিজ অফ আৱাৰ এক্সিষ্টেঞ্চ, আমাৰ জীৱনৰ এই জটিলতাৰ মাজত ৰিজন এই ৰাইট নাও এট দিছ পইণ্ট অফ ইভলিউশ্যন আমাৰ বাবে কৈছে গভৰ্নিং ফেকাল্টি, নট অনলি গভৰ্নিং, ইট ইজ চেল্ফ গভৰ্নিং ফেকাল্টি। কিন্তু তাৰপিছত আপোনালোকে যিসকলৰ কৌতূহল আছে, মই জনাত একমাত্ৰ মহাৰিষিয়ে তেওঁৰ হিউমেন চাইকেল গ্ৰন্থত প্ৰায় 100 পৃষ্ঠা জুৰি যুক্তিৰ ওপৰত প্ৰায় 7-8টা প্ৰবন্ধ আছে। যুক্তিৰ ওপৰত, যুক্তিৰ লিমিটেশ্যনৰ ওপৰত। কিয় মই কোৱা নাই হাইয়েষ্ট চ'ৰ্চ অফ নলেজ বুলি? যুক্তিৰ কেতবোৰ লিমিটেশ্যন আছে, যুক্তিৰ কেতবোৰ সীমাবদ্ধতা আছে। এটা সীমাবদ্ধতা ইয়াত বিশাল আৰু দীপকে ভালদৰে জানে। সেই সীমাবদ্ধতাটো কি যুক্তিৰ? যুক্তি এজন ভাল কৃতদাস। কাৰ হাতত? শক্তিশালী প্ৰভুৰ হাতত যুক্তি এজন ভাল কৃতদাস। যুক্তিক আমি যথেষ্টচি তথা কৰোঁ, আমাৰ নিজৰ খুচিমতে ব্যৱহাৰ কৰিব পাৰোঁ যুক্তি। এজন বিশ্বস্ত ভৃত্যৰ দৰে কাম কৰে যুক্তি। আৰু সেইবাবে যুক্তি একেবাৰে জ্ঞানৰ সৰ্বোচ্চ উৎস নহয়। কৈছে যুক্তি is a good slave in the hands of its strong master. আৰু সেইবাবে আমাৰ বহু জাগাত অন্তত বিশাল দীপকে জানে কিমান হত্যাকাৰী নিৰ্দোষী বুলি প্ৰমাণিত হৈছে আৰু কিমান নিৰ্দোষীয়ে এতিয়াও দণ্ডিত হৈছে। সেই কথা আমি যদি জুৰিস্প্ৰুডেন্সৰ ইতিহাসত একেবাৰে পৃথিৱীৰ ইতিহাসৰ পাতে পাতে সোণালী আখৰেৰে সেই কথা এতিয়াও ৰচিত বা লিখিত হৈ আছে। গতিকে সেইবাবে কৈছোঁ যুক্তিৰো সীমাবদ্ধতা আছে। বাট এট দিছ পইণ্ট অফ হিউমেন আমাৰ যিটো বিৱৰ্তনৰ সময়, ইট ইজ দি হাইয়েষ্ট ডেভেলপ ফেকাল্টি। আৰু সেইবাবে আমি থ্ৰু ডিবেটিং কম্পিটিশ্যন আমি ইণ্টেলেকচুৱেল ৰিজনিং ইনকালকেট কৰিবলৈ বিচাৰিছোঁ। আৰু সেইবাবে মহাৰিষিয়ে কৈছে দি ইণ্টেলেকচুৱেল ৰিজন ইজ নট মেনছ অনলি মিনছ অফ নলেজ, নট মেনছ অনলি মিনছ অফ নলেজ। এই ৰিজনৰ বাহিৰেও, ইণ্টেলেকচুৱেল ৰিজনৰ বাহিৰেও উই হেভ আদাৰ ফেকাল্টিজ অফ নলেজ। যদি আপোনালোকৰ মই সাধাৰণভাৱে এটা ধাৰণাৰ বাবে কৈছোঁ যে ওৱান অফ ডেট source of or the faculties of knowledge is the intuitive faculty which is higher than that of intellectuality.
কিন্তু আমি এতিয়াও ইনটিউশ্যন আমি পজেছ কৰিব পৰা নাই এট দিছ পইণ্ট অফ টাইম কৈছে ৰিজন অন দি আদাৰ হেণ্ড এক্সিষ্ট ফৰ দি চেক অফ নলেজ দুটা দেখাত এপাৰেণ্টলি আপাত দৃষ্টিত কণ্ট্ৰাডিক্টৰী ষ্টেটমেণ্ট যেন লাগে এফালে কৈছে দি ইণ্টেলেকচুৱেল ৰিজন ইজ নট মেনছ অনলি মিনছ অফ নলেজ আকৌ আনফালে কৈছে ৰিজন অন দি আদাৰ হেণ্ড এক্সিষ্ট ফৰ দি চেক অফ নলেজ ৰিজন ইজ চায়েন্স ইট ইজ কনচিয়াছ আৰ্ট ইট ইজ ইনভেনশ্যন বিকজ এট দিছ টাইম অফ হিউমেন আমাৰ যিটো বিৱৰ্তনৰ সময় এই সময়টোত আমাৰ হাইয়েষ্ট ডেভেলপ ফেকাল্টি এট দিছ পইণ্ট অফ টাইম অনলি তেনেহ'লে ৰিজন কেন গভৰ্ণ বাট কেন গভৰ্ণ অনলি ইমপাৰফেক্টলি আমাক অপূৰ্ণভাৱেহে আমাক নিয়ন্ত্ৰিত কৰিব পাৰে মই অধিক বিষয়ে নাযাওঁ কেৱল মাত্ৰ ৰিজনৰ যে সীমাবদ্ধতাও আছে কিন্তু বৰ্তমান অৱস্থাত বৰ্তমান সময়ত বিকল্পহীন কিন্তু সেই বুলি আমাৰ একেবাৰে সৰ্বোচ্চ পৰাকাষ্ঠা আমাৰ জ্ঞানৰ সৰ্বোচ্চ আমাৰ ফেকাল্টি নহয় মই এই বিষয়ে আৰু বহু কথা ক'ব পৰা যায় কিন্তু সময়ৰ তাগিদাত মই নকওঁ কিন্তু ইয়াত মই দুটা আপোনালোকৰ আকৌ সেই চিন্তা উদ্ৰেক কৰাৰ বাবে মই দুটা মহাৰিষিৰ দুটা আপোনাৰ এফৰিজিম যাক আপোনাৰ এফৰিজিম বুলি কয় মই তেনেকুৱা দুটা এফৰিজিম আপোনালোকৰ ওচৰত ক'ব বিচাৰিছোঁ তাতেই তেওঁ বহু কথা কৈছে এফৰিজিম ভাৰতবৰ্ষৰ এটা সুভাষিত বুলি আমি যিবোৰ কওঁ 3 বা 4 লাইনতে এটা সম্পূৰ্ণ কথা ক'বলৈ প্ৰয়াস কৰা হয় 3 বা 4 পেজৰ আমাক এটা একেবাৰে বৃহৎ প্ৰবন্ধৰ প্ৰয়োজন নহয় 3 বা 4 শাৰী বাক্যতেই আৰু তেনেকুৱা মহাৰিষিৰ বহুত তেনেকুৱা আমি সূত্ৰমালা বুলি কওঁ তাতে এটা খুব কথা এটা কৈছে আপুনি তেওঁ অলপ সাৰ্কাষ্টিকেলি কৈছে কি কৈছে when O eager disputant কৈছে হে উৎকণ্ঠিত তাৰ্কিক তুমি যেতিয়া তৰ্কত জয়লাভ কৰা thou hast prevailed in a debate কৈছে then art thou greatly to be pitied কৈছে তুমি তেতিয়া সহানুভূতিৰ পাত্ৰ কৈছে হে উৎকণ্ঠিত তাৰ্কিক তুমি যেতিয়া তৰ্কত জয়লাভ কৰা তেতিয়া তুমি খুবেই কৰোণাৰ পাত্ৰ কিয় কৈছে কিয়নো জ্ঞানক প্ৰসাৰিত কৰাৰ সুযোগ তুমি হেৰুৱাই পেলাইছা জ্ঞানক প্ৰসাৰিত কৰাৰ সুযোগ তুমি হেৰুৱাই পেলাইছা মই কেৱল আপোনালোকৰ চিন্তা উদ্ৰেক কৰাৰ বাবে এই কথাখিনি ক'লোঁ তাৰপিছত আৰু এটা সূত্ৰমালাত মহাৰিষিয়ে এটা সুন্দৰ কথা এটা কৈছে মই আপোনালোকৰ চিন্তা উদ্ৰেক কৰাৰ স্বাৰ্থত কৈছোঁ মই তাক ব্যাখ্যা কৰিবলৈ নাযাওঁ তাত তেওঁ কৈছে they prove to me by convincing reasons that God did not exist যে তেওঁলোকে আহিল আৰু তেওঁলোকে আহি অকাট্য যুক্তিৰে মোক প্ৰমাণ কৰি দিলে যে ভগৱানৰ কোনো অস্তিত্ব নাই ভগৱানৰ কোনো ধৰণৰ অস্তিত্বই নাই কৈছে they prove to me by convincing reasons that God did not exist and I believed them আৰু মই তেওঁলোকক বিশ্বাস কৰিলোঁ afterwards I saw God for he came and embraced me কাৰণ তাৰ পিছ মুহূৰ্ততে মই নিজে ভগৱানক স্বচক্ষে প্ৰত্যক্ষ কৰিলোঁ কিয়নো তেওঁ আহিছিল আৰু মোক আলিংগন কৰিছিল তাৰপিছত মহাৰিষিয়ে আপোনালোকক আমাক সকলোকে এটা প্ৰশ্ন এৰি দিছে কৈছে and now which am I to believe কৈছে যে কি কৈছে reasoning of others or my own experience মই আনৰ যুক্তিক বিশ্বাস কৰিম নে মোৰ নিজৰ অভিজ্ঞতাক মই বিশ্বাস কৰিম কিন্তু তেওঁলোকে আহি অকাট্য যুক্তিৰে প্ৰমাণ কৰি থৈ গ'ল যে ভগৱানৰ অস্তিত্ব নাই কিন্তু পিছ মুহূৰ্ততে ভগৱান আহিল আৰু মোক আলিংগন কৰিলে এতিয়া মই আনৰ যুক্তিক বিশ্বাস কৰিম নে মই মোৰ নিজৰ ওন এক্সপেৰিয়েন্সক মই বিশ্বাস কৰিম মই কেৱল মাত্ৰ আপোনালোকক চিন্তা উদ্ৰেক কৰাৰ স্বাৰ্থত কৈছোঁ এটা তাৰপিছত মই আজিৰ যিটো বিষয়বস্তুৰ বিষয়ত মই অলপমান আলোকপাত কৰিব বিচাৰিছোঁ মাত্ৰ অলপমান কাৰণ যেহেতু প্ৰতিযোগিতা আৰম্ভ হোৱা নাই কৈছে one nation one election will uphold the democratic values and ideals in India বৰ্তমান সময়ত পৃথিৱীত ডেমক্ৰেটিক ভেলু মানে কি গণতান্ত্ৰিক প্ৰমূল্য মানে কি আমি যে ভাৰতীয় জ্ঞান পৰম্পৰাৰ কথা কৈছোঁ মহাৰিষি has questioned তেওঁৰ ফাউণ্ডেশ্যনছ অফ ইণ্ডিয়ান কালচাৰত মহাৰিষি কৈছে যে আধুনিক মানুহে গণতান্ত্ৰিক প্ৰমূল্য মানে বুজে কি
কৈছে ইয়াতকৈ বেছি আধুনিক মানুহে একো কৰিব পৰা নাই প্ৰথমতে কি কৰিছে কৈছে জনসাধাৰণৰ মাজত এটা সাধাৰণ ধৰণৰ আত্মনিয়ন্ত্ৰণ জনসাধাৰণৰ মাজত এটা সাধাৰণ ধৰণৰ আত্মনিয়ন্ত্ৰণ আৰু ভোটৰ দ্বাৰা জাতিৰ কেৱল এটা অংশৰ কোনটো অংশৰ কৈছে মাত্ৰ ৰাজনৈতিক চিন্তাশীল ব্যক্তিসকলৰ প্ৰতিনিধিক লৈ বহিস্তৰত এখন প্ৰতিনিধিমূলক সভা গঠন কৰি তাৰ দ্বাৰা আত্মনিয়ন্ত্ৰণ ব্যতিৰেকে আধুনিক প্ৰণালীয়ে অধিক আন একো কৰিব পৰা নাই এটা ৰিপ্ৰেজেণ্টেটিভ ফৰ্ম অফ এটা শাসন প্ৰণালী তাৰ দ্বাৰা ভোটৰ দ্বাৰা আৰু তাৰ দ্বাৰা যে যিখিনি সমাজৰ ৰাজনৈতিকভাৱে চিন্তাশীল ব্যক্তি কৈছে জনসাধাৰণৰ মাজত এটা সাধাৰণ ধৰণৰ আত্মনিয়ন্ত্ৰণ আৰু ভোটৰ দ্বাৰা জাতিৰ কেৱল এটা অংশৰ মাত্ৰ ৰাজনৈতিক চিন্তাশীল ব্যক্তিসকলৰ প্ৰতিনিধিক লৈ বহিস্তৰত এখন প্ৰতিনিধিমূলক সভা গঠন কৰি তাৰ দ্বাৰা আত্মনিয়ন্ত্ৰণ ব্যতিৰেকে আধুনিক প্ৰণালীয়ে অধিক আন একো কৰিব পৰা নাই তেলে ভাৰতে কি তাতকৈ বেছি কৰিব পাৰিছিল নেকি ভাৰত কি তাতকৈ বেছি কৰিব পাৰিছিল নেকি ভাৰতত তথাকথিত ৰাজতন্ত্ৰ আছে মহাৰিষে কৈছে তেওঁৰ ভাৰতীয় সংস্কৃতি যিখন কিতাপ অনুবাদ কৰি মই পুৰস্কৃত হৈছিল তাত ইণ্ডিয়ান পলিটি বুলি 100 পৃষ্ঠা আছে তাত মহাৰিষে লিখিছে কৈছে দি ওৱান প্ৰিন্সিপল পাৰ্মানেণ্ট যে ভাৰতীয় ৰাজতন্ত্ৰৰ একেবাৰে ভিত্তিভূমিত কোনটো তত্ত্ব স্থায়ী ৰূপে আছিল কৈছে দি ওৱান প্ৰিন্সিপল পাৰ্মানেণ্ট এট দি বেছ অফ কনষ্ট্ৰাকশ্যন throughout all the building and extension and rebuilding of the Indian polity was the principle of an organically self-determining communal life এই যে শব্দটোৰ অৰ্থ কৈছে organically self-determining communal life organically self-determining communal life আপোনালোকক আমাক পাশ্চাত্যৰ শিক্ষাৰে শিক্ষিত হৈছোঁ organically self-determining communal life not the representative body মই মাত্ৰ যদি কেতিয়াবা সুযোগ হয় যদি ইণ্ডিয়ান পলিটি কিহৰ দ্বাৰা পৰিচালিত হৈছিল মই আপোনালোকৰ চিন্তা উদ্ৰেক কৰাৰ বাবে কৈছোঁ সেই সময়ত ৰাজতন্ত্ৰৰ সময়ত তথাকথিত ৰাষ্ট্ৰতন্ত্ৰৰ সময়ত দুখনকৈ সভা আছিল বৰ্তমানৰ আমাৰ ৰাজ্যসভা আৰু লোকসভাৰ দৰে এখনক কৈছিল পৌৰসভা বুলি আৰু এখনক কৈছিল সাধাৰণ সভা বুলি কিন্তু আজিৰ দৰে ভোটৰ দ্বাৰা তেওঁলোক নিৰ্বাচিত হোৱা নাছিল এই যে মহাৰিষে কৈছে অৰ্গেনিকেলি সেল্ফ ডিটাৰমাইনিং কমিউনেল লাইফ অৰ্গেনিকেলি সেল্ফ ডিটাৰমাইনিং মানে কি এই যে পৌৰসভা আৰু যিখন সাধাৰণ সভা গঠিত হৈছিল তলৰ গাঁও পৰ্যায়ৰ পৰা গঠিত হৈছিল ভোটৰ দ্বাৰা নহয় এখন প্ৰতিনিধিত্বমূলক নহয় গাঁও সভাই নগৰ সভা গঠন কৰিছিল নগৰ সভাই জিলা সভা গঠন কৰিছিল জিলাই গৈ পেলাই একেবাৰে কেন্দ্ৰীয় স্তৰত আপোনাৰ এটা সভা গঠন কৰিছিল আপোনালোক আশ্চৰ্যচকিত হ'ব আজিৰ দৰে লোকসভা বিধানসভা লোকসভাৰ দৰে কাৰ্যপালিকা বিধানপালিকা আৰু ন্যায়পালিকাৰ মাজত বিভাজন নাছিল ৰজা কেৱল নিয়মতান্ত্ৰিক ৰজা আছিল এই সাধাৰণ পৰিষদ আৰু পৌৰসভা সদায় চৰকাৰী চাকৰিৰ দৰে তেওঁলোকে কাৰ্যালয়ত যাব লাগিছিল তেওঁলোকে সদায় সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু সেই সিদ্ধান্তসমূহ ৰজাৰ ওচৰত কেৱল মাত্ৰ চিলমোহৰ মৰাৰ বাবেহে গৈছিল আমি ভাৰতীয় মানুহে নাজানো আমাৰ ৰাজনীতি বিজ্ঞানত বিশ্ববিদ্যালয় অনুদান আয়োগে এইবোৰ আমাক পঢ়িবলৈ নিদিয়ে পৰিকল্পিতভাৱে পঢ়িবলৈ নিদিয়ে যদি আপোনালোকে যদি বিচাৰে জয়ছোৱাল নামৰ এজন ব্যক্তিৰ এখন কিতাপ আছে কৈছে যে ভাৰতবৰ্ষত কিমান সভা সমিতি আছিল ৰজাৰ হাতত পাৱাৰ শাসন ব্যৱস্থাৰ তিনি ধৰণৰ প্ৰণালী আছিল কিছুমান ৰজাৰ ডিসক্ৰিপশনাৰী পাৱাৰ আছিল ৰজাৰ ব্যক্তিগতভাৱে সেইবোৰ পাৱাৰ একেবাৰে সীমিত পাৱাৰ অৰ্থাৎ কি মঠ মন্দিৰক কিমান দান দিব পাৰিব ইত্যাদি কিছুমান পাৱাৰ আছিল তেওঁৰ আৰু মন্ত্ৰী পৰিষদৰ পাৱাৰ তেওঁৰ আৰু মন্ত্ৰী পৰিষদে সেইখিনি ক্ষমতা প্ৰয়োগ কৰিব পাৰিছিলে কোনবোৰ ক্ষমতা যুদ্ধ আৰু সন্ধি কিন্তু তাৰ বাহিৰে ৰাজকাৰ্যৰ জনসাধাৰণৰ লগত জড়িত যিবোৰ কাৰ্য আছিল সাধাৰণ পৰিষদ আৰু পৌৰসভাৰ পৰা নিত্য তেওঁৰ ওচৰলৈ ফাইল গৈছিল আৰু সেইবাবে কৈছে এয়া বৰ্তমান আমি কেৱল প্ৰতিনিধি নিৰ্বাচন কৰি দিছোঁ কিন্তু ভাৰতবৰ্ষৰ চিষ্টেম হোৱাট ইজ ডেট চিষ্টেম organically self-determining communal life
আৰু সেইবাবে ইয়াত কৈছে কি যে মই অসমীয়াত মই অনুবাদটো কৰি দিছোঁ যে সমষ্টিগত জীৱন অৰ্থাৎ কমিউনেল লাইফ। আমিতো কমিউনেল লাইফ বুলি ক'লেই আমাৰ জাৰ্নেলিজিম হেজ মেড দি ৱৰ্ড কমিউনেল এ ডাৰ্টি ৱৰ্ড। কমিউনেল শব্দটোৰ অৰ্থ হ'ল সামূহিক, সমষ্টিগত, কালেক্টিভ। কিন্তু আমি কমিউনেল শব্দটোকেই এটা একেবাৰে বিকৃত শব্দলৈ ৰূপান্তৰিত কৰি দিছোঁ। কৈছে সমষ্টিগত জীৱন সজীৱভাৱে নিজ সত্তাৰ পৰা আত্মনিয়ন্ত্ৰণত সক্ষম। এই তত্ত্বক স্থায়ীভাৱে ভিত্তিস্থানীয় ৰূপে গণ্য কৰি সততে ভাৰতৰ শাসন প্ৰণালী অথবা ৰাজনৈতিক সংগঠন সৌধৰ গঠন তথা বিস্তাৰ আৰু পুনৰ্গঠন কৰা হৈছিল। কেৱল ভোটৰ দ্বাৰা প্ৰতিনিধি নিৰ্বাচন নহয়, আমাৰ সাম্প্ৰতিক একবিংশ শতিকাৰ শাসন প্ৰণালী গণতান্ত্ৰিক হয়নে নহয়, আই এম পাৰ্চনেলি নট এৱেৰ, বাট ইট ইজ ডেফিনেটলি এ ৰিপ্ৰেজেণ্টেটিভ ফৰ্ম অফ গভৰ্নেন্স। আৰু ভোটৰ দ্বাৰা আমি আমাৰ প্ৰতিনিধি নিৰ্বাচন কৰোঁ। কিন্তু কৈছে যে সজীৱভাৱে যে অৰ্গেনিকেলি ছেল্ফ ডিটাৰমাইনিং কমিউনেল লাইফ, একেবাৰে গাঁও সভাৰ পৰা পৌৰসভা নিৰ্বাচিত হৈছিল, একেবাৰে প্ৰত্যেকটোৰ লগত প্ৰত্যেকটো অংগাঅংগীভাৱে জড়িত আছিলে। আৰু সেইবাবে কৈছে যে আধুনিক প্ৰণালীয়ে অধিক আন একো কৰিব পৰা নাই। কৈছে কিন্তু ভাৰতে তাতকৈ অধিক কৰিবলৈ সক্ষম হৈছিল। জীৱনৰ প্ৰতিটো স্পন্দন আৰু সত্তাৰ প্ৰতিটো পৃথক অংগক ই আত্মনিয়ন্ত্ৰিত কৰিব বিচাৰিছিল। জীৱনৰ প্ৰতিটো স্পন্দন আৰু প্ৰতিটো অংগক। আমি সেই গাঁও সভা গিল্ড আছিল বিভিন্ন ধৰণৰ। যদি কাৰোবাৰ কৌতূহল হয়, আপোনালোকে গুগলত পাব জয়ছোৱাল নামৰ এজনৰ কিতাপ। মহাৰিষিয়েও সেইখন কিতাপৰ কথা তাত ৰেফাৰ কৰিছে। প্ৰায় 1800 শতিকাতে প্ৰকাশিত কিতাপ। কিমান ভাৰতবৰ্ষত সভা সমিতি আছিল। এইবোৰ বিশ্ববিদ্যালয় অনুদান আয়োগ ইত্যাদিয়ে পৰিকল্পিতভাৱে ষড়যন্ত্ৰ কৰি বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক পঢ়িব নিদিয়ে। আৰু সেইবাবে আজি নতুন শাসন প্ৰণালীয়ে ভাৰতীয় জ্ঞান পৰম্পৰাক আমি যে নতুনকৈ প্ৰতিষ্ঠিত কৰিব বিচাৰিছোঁ, ভাৰতবৰ্ষৰ পৰা আমাক বিচ্যুত কৰা হৈছে। কাৰণ আমি 200 বছৰ গোলাম আছিলোঁ, সেই কথা আমি একেবাৰে অনস্বীকাৰ্য। তেনেহ'লে কৈছে যে স্বাধীনভাৱে সমাজ জীৱনৰ সমস্ত ধাৰাৰ মাজত সমন্বয় তথা শৃংখলা স্থাপন ইয়াৰ প্ৰকৃতিগত বৈশিষ্ট্য আছিল। স্বাধীনভাৱে সমাজ জীৱনৰ সমস্ত ধাৰাৰ মাজত সমন্বয় তথা শৃংখলা স্থাপন কেৱল ভোটৰ দ্বাৰা নিৰ্বাচিত প্ৰতিনিধিমূলক শাসন ব্যৱস্থা নহয়। আধুনিক প্ৰণালীয়ে কেৱল মাত্ৰ ইমানেই কৰিব পাৰিছে। মহাৰিষিয়ে লিখিছে, কৈছে ছেল্ফ ডিটাৰমাইনিং নট অনলি ইন দি মাছ এণ্ড বাই মিনছ অফ দি মেচিনাৰী অফ দি ভোট এণ্ড এ ৰিপ্ৰেজেণ্টেটিভ বডি erected on the surface, representative only of the political mind of a part of the nation, which is all that the modern system has been able to manage. তাতকৈ আধুনিক প্ৰণালীয়ে বেছি কৰিব পৰা নাই। তেনেহ'লে আহিছোঁ, ইয়াত কোৱা হৈছে যে ডেমক্ৰেটিক ভেলুজ আমাৰ ওৱান নেশ্যন ওৱান ইলেকশ্যনে কিমান কৰিব, সেয়া আমাৰ যিসকল তাৰ্কিকে আলোচনা কৰিব। মই ইয়াৰ পিছত মাত্ৰ এটা আৰু আপোনালোকক চিন্তাৰ প্ৰতি আকৰ্ষিত কৰি মই বক্তব্য সামৰণি মাৰিছোঁ। ৰাজনীতিৰ লক্ষ্য হ'ল আমাৰ অৰ্থনৈতিক জীৱন আৰু সামাজিক জীৱনক সমৃদ্ধ কৰা। আমি ৰাজনীতিৰ যোগেদি কি আশা কৰোঁ? আমাৰ প্ৰত্যাশা কি? যে আমাৰ সামাজিক জীৱন আৰু অৰ্থনৈতিক জীৱন সমৃদ্ধ হ'ব। কিন্তু মহাৰিষিয়ে এটা ভৱিষ্যতবাণী কৰি থৈ গৈছে। তেওঁৰ এটা এৱেকেনিং চেল্ফ অফ ইণ্ডিয়া নামৰ এটা প্ৰবন্ধত তেওঁ কৈছে যে ইণ্ডিয়া মুভছ টু এ ডিপাৰ এণ্ড গ্ৰেটাৰ লাইফ। ইণ্ডিয়া মুভছ টু এ ডিপাৰ এণ্ড গ্ৰেটাৰ লাইফ। কৈছে ভাৰত যি জীৱনৰ মুখে অগ্ৰসৰ হৈছে তাৰ গভীৰত্ব, তাৰ মহত্ব, তাৰ বিপুলত্ব পৃথিৱীৰ মানুহে আজিও কল্পনা কৰিব পৰা নাই। কৈছে ইণ্ডিয়া মুভছ টু এ ডিপাৰ এণ্ড গ্ৰেটাৰ লাইফ দেন দি ৱৰ্ল্ড হেজ য়েট ইমাজিন পচিবল। এণ্ড হোৱাট ৱাজ দেট গ্ৰেটাৰ লাইফ? কৈছে এণ্ড ইট ইজ ৱেন this is the only condition. It is when she has found the secret of expressing herself in these various activities. অৰ্থাৎ বাস্তৱৰ বিভিন্ন কৰ্মকাণ্ডৰ মাজত ৰাজনীতি, সমাজনীতি, অৰ্থনীতি, সাংস্কৃতিক জীৱন সকলোৰে মাজত কৈছে ভাৰতে যেতিয়া সেই জীৱনৰ ৰহস্যৰ সন্ধান পাব। কোনটো জীৱন? কৈছে যি জীৱন কৈছে তাৰ যি বিপুলত্ব, তাৰ যি গভীৰত্ব, তাৰ যি মহত্ব পৃথিৱীৰ মানুহে আজিও কল্পনা কৰিব পৰা নাই। কৈছে ভাৰতে যেতিয়া সেই জীৱনৰ ৰহস্যৰ সন্ধান পাব, সেই জীৱনক বাস্তৱত অভিব্যক্ত কৰাৰ কৌশল অধিকাৰ কৰিব, একমাত্ৰ তেতিয়াহে ভাৰতৰ সামাজিক তথা অৰ্থনৈতিক জীৱন সমৰ্থ তথা সমৃদ্ধ হৈ উঠিব। গতিকে ভাৰত জীৱনৰ যি ৰহস্য, ভাৰতীয় জীৱনৰ যি
যি সৰ্বশেষ লক্ষ্য, সেই লক্ষ্য ভাৰত জীৱনৰ ৰহস্য, ভাৰত যি জীৱনৰ দিশে অগ্ৰসৰ হৈছে, সেই জীৱনৰ ৰহস্য যদি আমি যদি সেই ৰহস্যৰ যদি সন্ধান নাপাওঁ, আমি এই তথাকথিত ৰাজনীতি, সমাজনীতি, অৰ্থনীতিৰ মাজত আমি কেৱল উই হেভ টু কণ্টিনিউ টু গ্ৰুপিং, আমি কেৱল খেপিয়াই ফুৰিব লাগিব। কেতিয়াবা অলপমান আমি পোহৰৰ সন্ধান পাম, কেতিয়াবা আকৌ আমাৰ মাজত জটিলতাই দেখা দিব। গতিকে কৈছে এই যে যিটো দি ডিপাৰ এণ্ড গ্ৰেটাৰ লাইফ টুৱাৰ্ডছ হুইচ ইণ্ডিয়া ইজ মুভিং, আমি সেই গভীৰতৰ জীৱনৰ, বিপুলতৰ জীৱনৰ আমি সন্ধান পাব লাগিব। তেতিয়া নিশ্চিতভাৱে ভাৰতবৰ্ষৰ অৰ্থনৈতিক জীৱন আৰু সামাজিক জীৱন সমৃদ্ধ হৈ উঠিব। এইখিনি কৈ মই পুনৰ মাৰোৰী যুৱ মঞ্চক আন্তৰিক ধন্যবাদ আৰু আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। যিসকল প্ৰতিযোগী তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰি মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ।